কোনে কি করে এটা পেরোডি দেখা লড়া বুড়ে উকি মারে সোয়ালি বুড়ে হাহে রাতি হলে লেপৰ তলত ফেসবুক চলাই থাকে বুয়ারি বুড়ে পুয়া গুধলি রিমোট লৈ অকল সিরিয়াল চাই থাকে কুকারৰ হুইসেল বাজিলেও দেরিকহে নোমাবলৈ দৌড়ে ভাত জ্বলে ভাজি জ্বলে নিমখ বেছি হয় ৰাতি হলে মতাবোৰে চুলাই ভাটিলৈ যায় মদ খাই আহি ঘৈণীয়েকক অত্যাচাৰ কৰে সৰু ল'ৰাবোৰে মোবাইল নহ'লে আজিকালি ভাত নেখায় বোলে চিপ্ছ দিলে চকলেট দিলে মুখত ভৰাই দিয়ে ভাত নেখায় শাক নেখায় খাই প্লাষ্টিক খতি কুৰ কৰে পুলিচবোৰে চেকপোষ্ট দিয়ে তিনিআলিত বহি নথি পত্ৰ নোহোৱাবোৰক নগুৰ নাকটি কৰে সেয়েহে লাইচেঞ্চ নোহোৱা ড্ৰাইভাৰবোৰে চুৰ ৰাস্তা বিচাৰি ফুৰে বুঢ়া বুঢ়ীবোৰে জুহালত চাহৰ জুতি মাৰে আগৰ দিনবোৰ আহিবনে আকৌ ঘূৰি বুলি বাৰে বাৰে ভাবে আগৰ দিন নাই এতিয়া আছে তথাপিও শেৱালি জোপা ডাল ভৰি ভৰি থাকে পাছে ভাইটিহঁতে বুটলিবলৈ পাহৰি থাকে।